শতবৰ্ষ গৰকা এজোপা শিমলু গছ, ৰাইজৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু এই বিশেষ শিমলুজোপা। প্ৰতিবেদনলৈ আগবঢ়াৰ আগতে এই বিশেষ দৃশ্যটো এবাৰ মন কৰক। এজোপা বিশেষ শিমলু গছ কলিয়াবৰৰ অন্তৰ্গত আম বাগানৰ এই বিশেষ শিমলুজোপাত পাহ সাজিছে অজস্ৰ মৌৱে। কেৱল এতিয়াৰ কথাই নহয়, বছৰ বছৰ ধৰি এই শিমলুজোপাত পাহ সাজি জিৰণি লৈ আহিছে এই মৌবোৰে। অক্টোবৰ মাহত আহি শিমলুজোপাত জিৰণি লোৱা এই মৌখিনিয়ে প্ৰতি বছৰে নিৰ্দিষ্ট সময়ৰ পিছত আকৌ উভতি যায় নিৰ্দিষ্ট স্থানলৈ। আম বাগান বজাৰৰ মাজত থকা এই গছজোপা এতিয়া আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সৰ্বসাধাৰণ ৰাইজৰ বাবে। গছজোপাত থকা মৌ বাহবোৰ চাবলৈ নিতৌ সেই স্থানলৈ সমাগম ঘটে অজস্ৰ মানুহৰ। মৌ মাখিৰ গুণগুণ শব্দত ভাল লগা পৰিৱেশৰো সৃষ্টি হয় আম বাগান বজাৰখনত। শিমলু গছজোপাৰ কাষেৰে আম বাগান বজাৰলৈ দৈনিক মানুহৰ অহা যোৱা চলিয়ে থাকে, কিন্তু আজিলৈকে কাৰো অপকাৰ কৰা নাই মৌখিনিয়ে। প্ৰকৃতিৰ এই নান্দনিক দৃশ্য দেখি হয়তো আপুনিও আপ্লুত হৈ পৰিছে। আপ্লুত নহয়নো পাৰিবনে আপুনি থাকিব? এই আমাৰ জন্মৰ আগৰ পৰা আমাৰ আমি আমাৰ দেউতা ইহঁতেও দেখি গৈছে এইটো এনেকৈ এতিয়া শিমল মানুহ হ্যাঁ নাই একো দিগদাৰ নিদিয়ে। আমিতো ইয়াত থাকোঁ, এই কাম কৰোঁ, একো নহয় দিগদাৰ। মানে কি যদি ই গাত বহে তেতিয়া যদি আপুনি তাত তাক ডিষ্টাৰ্ব কৰে তেতিয়া সেই মাৰিব, নহ'লে নামাৰে, একো নহয়। ইমান কিমান এতিয়া গন্তি নাই, এতিয়া মহটো আৰু গন্তি কৰিব পাৰিব নেকি? হ্যাঁ তেনেকুৱা বেছি আছে। হ্যাঁ গছৰ তলত খুব অহা যোৱা কৰি আছে মানুহ, একো নকৰে। যোনটো গছ দেখিছে এইটো ত্ৰিছৰ পৰা চল্লিছ বছৰ হ'ব, আমি সৰুৰ পৰা দেখি আছোঁ, কিন্তু আমাক ক্ষতি কৰা নাই, কোনো একো ক্ষতি কৰা নাই। এই মৌজোপাত দেখি আমাৰ ভাল লাগে, আৰু বহুত মানুহ আহে, সাংবাদিক আহে, ইয়াৰ পৰা ফটো চটো তুলি লৈ যায়। এইখিনি আমবাগান, আমবাগান এই আমবাগান ইয়াত গৰু বজাৰ আছিল আগত, এই গৰু বজাৰৰ পৰা এই শিমলু গছটো আমাৰ জন্মৰ আগত, একো দিগদাৰ কৰা নাই। সময়তে বাজে থাপা থাপ মাৰিলে অলপ মানুহক সময়তে ডিষ্টাৰ্ব কৰিব পাৰে, অন ডিষ্টাৰ্ব কৰা নাই। মৌ মাৰ কি শব্দ ভাল লাগে, দেখিও ভাল লাগে, ইয়াৰ পৰা বহুত মানুহে ফটো মাৰি লৈ গৈ থাকে। কলিয়াবৰৰ পৰা দীপু বৰাৰ ৰিপৰ্ট, টাইম 8।